হ্যালো এভরিওয়ান, ওয়েলকাম টু দ্য চ্যানেল। আপনাদের সকলকে স্বাগতম জানাইছো, মই রবীন্দ্র বৰা। এটা ভাল খবর কম আপনাদের, অফিস যাব ওলাইছো। জাস্ট নিউজ চাই আছিল ইউটিউবত, তো নিউজ লাইভত এটা নিউজ দেখিলো চাকরিক লৈ পেলাই। নেক্সট যে 22,000 চাকরি আহিব লগা আছে তাক লৈ পেলাই এটা নিউজ দেখিছিলো। আৰু যেতিয়া নিউজটো খুলি চালো, তেতিয়া মুখ্যমন্ত্রী মহোদয়ৰ এটা ভিডিও তাত আছিলে। কোনোবা এখন মিটিঙত তেওঁ কৈ আছিলে যে এই মাহৰ ভিতৰতে, জুলাই মাহতেই, নেক্সট যিটো এডভাৰ্টাইজমেণ্ট ওলাব লগা আছে 22,000 পোষ্টৰ, সেইটো ওলাব। আৰু 22,000 পোষ্ট বুলি এইকাৰণে কৈছোঁ কাৰণ তেওঁ লাষ্ট টাইমত যেতিয়া কৈছিলে 22,000 কিবা অলপ তাতকৈ বেছি পোষ্ট থকা বুলি কৈছিলে। কিন্তু মোৰ লাগিছে এই পোষ্টখিনি গৈ 25,000 পাব, বেছি হ'ব। কাৰণ বহুতে ৰিজাইন দিছে, মই কৈছিলোঁ মোৰ অফিচৰ কথা, অফিচৰ পৰা বহুতে ৰিজাইন দিছে। এনেকৈ বহুতৰ পৰা ৰিজাইন দিছে, মোৰ লগৰ আৰু বহুত আছিলে তেনেকৈ চাকৰি পাইছিলে, কিন্তু ৰিজাইন দিছে বহুতে। গতিকে বেছি পোষ্ট খালী হ'ব, ফোৰ্থ গ্ৰেডৰ বহুত বেছি খালী হ'ব, মানে থাৰ্ড গ্ৰেডতকৈ ফোৰ্থ গ্ৰেডৰ বেছি খালী হ'ব। গতিকে আপোনালোকৰ কাৰণে এটা ভাল খবৰ আৰু ভাল এটা আশা যে এই জুলাই মাহতেই নেক্সট ৰিক্ৰুটমেণ্টৰ এডভাৰ্টাইজমেণ্টটো ওলাব, সেইবুলি CM ছাৰে কৈছে। অ'কে, আৰু তেখেতে কামবোৰ কোৱা ধৰণেই কৰেও, গতিকে এটা আপোনালোকে পজিটিভ থাকিব পাৰে এই মাহৰ লাষ্টৰ ফালে আহিব বুলি। লগতে তেখেতে আৰু এটা কথা কৈছে কি, যে এই 1,00,000টোৱে শেষ নহয়, ইয়াৰ পিছত আৰু চাকৰি ওলাব। যদিও সেনেকৈ কৈছে 1,00,000ৰ পিছত হয়তো ইমান ডাঙৰ ৰিক্ৰুটমেণ্ট নহ'ব। আগতে যেনেকৈ ওলাইছিলে 15টা পোষ্ট, 20টা পোষ্ট বা 150-200 পোষ্ট, তেনেকুৱা হয়তো ওলাই থাকিব, কিন্তু এনেকৈ আৰু হয়তো নোলাব, কিন্তু ওলাই থাকিব। তেখেতে এইটো কথা মানে এচিউৰিটি দিছে, ওলাই থাকিব আগলৈও। অ'কে, এতিয়া যদি এই মাহৰ লাষ্টৰ ফালে ওলাই ভেকেঞ্চি, তেতিয়াহ'লে আমি এক্সপেক্ট কৰিব পাৰোঁ আগষ্টৰ পৰা ফৰ্ম ফিল আপ হ'ব, বা জুলাই লাষ্টৰ পৰাই ফৰ্ম ফিল আপ আৰম্ভ হ'ব, আগষ্টৰ মাহটো ফৰ্ম ফিল আপত যাব। আগষ্টৰ পিছত যদি চাওঁ আমি, ছেপ্টেম্বৰ অক্টোবৰ দুমাহটোৰ মাজত সময় ল'ব, কাৰণ আকৌ বহুতে এপ্লাই কৰিব। সেই 10-12 লাখ কেণ্ডিডেট হ'ব, স্ক্ৰুটিনি কৰোঁতে, সেইবিলাক ফৰ্ম চৰ্ম চেক কৰোঁতে, এডমিট কাৰ্ড ইছ্যু কৰিবলৈ অলপ টাইম লাগিব। গতিকে আগষ্ট মাহত যদি এপ্লাই কৰিবলৈ কাৰণে দিয়ে, দেন ছেপ্টেম্বৰ অক্টোবৰ লাগি যাব, গতিকে নৱেম্বৰ পাবগৈ এক্সাম। যিটো কথা মই আগতেও কৈছিলোঁ যে নৱেম্বৰ ডিচেম্বৰ আগত এক্সাম হোৱাৰ আশা মই দেখা নাই মোৰ ফালৰ পৰা, মোৰ পাৰ্চনেল এক্সপিৰিয়েঞ্চৰ পৰা। গতিকে এটা ভাল খবৰ, এটা জোছ, আকৌ নতুন জোছ। আপোনালোকে পঢ়িবলৈ আৰম্ভ কৰি দিয়ক, বা যোনে পঢ়ি আছিলে ছেইম স্পীডত পঢ়ি থাকক, ৰ'বলৈ সময় নাই এতিয়া। EWSৰ কথা বহুতে কৈছিলে, সেইবোৰ ভাবি নাথাকিব, আহিব EWS, মানে বহুত মানে মাধ্যমত আলোচনা হৈ আছে EWSটো হয়তো আকৌ এবাৰ এই ৰিক্ৰুটমেণ্টৰ আগত দিব বুলি শুনি আছোঁ। গতিকে যি হওক, আহক নহওক পিছৰ কথা, কিন্তু পঢ়া, আপোনালোকৰ কামটো পঢ়া, সেইটো কাম কৰি যাওক। গতিকে সৰু এটা ভিডিঅ' ক'লোঁ, অফিচ যাবলৈ ওলাইছোঁ, তাৰ যোৱাৰ আগতে জাষ্ট চাই থাকোঁতে দেখিলোঁ আৰু বনাই দিলোঁ ভিডিঅ'টো। পৰিৱেশটো অলপ বেলেগ দেখিছে, এনেই মই ওপৰত থাকোঁ, ওপৰ ফ্ল'ৰত মোৰ ৰুম, কিন্তু এতিয়া আৰু ওপৰলৈ গৈ পেলাই ভিডিঅ' বনাই থকা টাইম নাই, যাবলৈ ওলাইছোঁ, ৰেডি হৈছোঁ, গতিকে ইয়াতে বনাই দিলোঁ। ঠিক আছে, আকৌ নেক্সট ভিডিঅ'ত লগ পাম, এটা ভাল টপিক আহি আছে, কথা পাতিম আমি, আকৌ চাই থাকিব। থেংক ইউ।